আজি যেতিয়া মানুহে গম পায় সেই লগালগ ইয়াত খুটি পুতিছে, হা মোৰে এতিয়া ধৰক প্ৰায় 50টা ওপৰত পাৰ মৰিছে, আৰু বনৰীয়া চৰাই কুপৰ চৰাই শালিকা মৰাৰ হিচাপ নাই। আৰু কি হ'ব, আমি থানাক মাতি দেখাই দিছোঁ, সম্পূৰ্ণ ফটো মাৰি নিছে। এইটো কালিয়া পৰা কৰিছে, যোৱা কালি পৰা পুৰাতন দি পেলাই ধানৰ লগত মিক্স কৰি মাৰিছে। চৰাইখিনি সেয়াখিনি চব পেলাইছে বাৰীত, সেয়া আকৌ অলপটো থানাই আহি নিজে ফটো মাৰি নিছে, আৰু বহুত য'তে ত'তে পৰিছে, ধপধপাইছে, মানুহে ধৰি নি কাটি খাইছে। সেইখিনি সি লৈ গ'ল, মোনাত ভৰাই ক'ৰবাত পেলাবলৈ লৈ গৈছে ৰাতিপুৱা সোনকালে। আমি তাৰপিছতহে উপায় নাপায় চাইছোঁ, আৰু মোৰ নিজৰ ঘৰৰ পাৰ নাই, এতিয়া 4টা নে 5টা পাৰ আছে, প্ৰায় 20টা বাঁহৰ পাৰ, এতিয়া কি কৰিম, সেইটো জনাবই লাগিব। আমি থানাত জনাই দিছোঁ, সেইকাৰণে